প্ৰথমত কোকৰাঝাৰ সদৌ অসম আদিবাসী ছাত্ৰ সন্তা হৈ জহাৰ যাচিলোঁ তো আজি আগষ্ট এক তাৰিখত শ্ৰীৰামপুৰ আঞ্চলিকৰ অন্তৰ্গত কোকৰাঝাৰৰ উদ্যোগত আজি এটি বিশেষ এই শ্ৰী শ্ৰীৰামপুৰ চান্তাল কলনী আঞ্চলিক ৰিফৰ্মেশ্যন কৰিলোঁ তো আজিৰ ৰিফৰ্মেশ্যনৰ মেইন কাৰণসমূহ আছিল যিহেতু আমাৰ আদিবাসীৰ মাজত বহুতো সমস্যা আহি আছে আমি সঁচাকৈ চাই আছোঁ যে আমালোকৰ মাজত অন্ধবিশ্বাস লিখা পঢ়াৰ ক্ষেত্ৰত অৱহেলা লগতে লগতে বাল্য বিবাহ এইবিলাকক ভৱিষ্যতত আমি কেনেকৈ আমাৰ পৰা আঁতৰাই ৰাখিব পাৰিম বা আমি আগবাঢ়ি যাব পাৰিম এইটোৰ ক্ষেত্ৰত আমি আজি আমি শ্ৰীৰামপুৰ আঞ্চলিক কমিটি ৰিফৰ্ম কৰিলোঁ তো আগন্তু দিনক যিমান আজি একত্ৰিছজনীয়া কমিটি বনালোঁ এই এইসকলৰ জৰিয়তে আগন্তু দিনক নিশ্চয় আমাৰ চান্তালণী আঞ্চলিকত এটি এটি ভাল হ'ব বুলি আমি আশাবাদী বা আশা কৰোঁ আজিৰ কাৰ্যসূচী এইবিলাকেই আছিল তো এইখিনিয়ে আজি ক'বলগীয়া কথাখিনি তই জন্তু আপুনি সুধিছে এইটো ভাল যিহেতু আমি চাই আছোঁ আমাৰ অকল শ্ৰীৰামপুৰ আঞ্চলিক নহয় আমাৰ গোটেই অসমতে আমাৰ না আদিবাসী নাৰীৰ ওপৰত বহুতো অত্যাচাৰ চলি আছে এইটোৰ কাৰণে আজি যোনটো আমি কমিটি বনালোঁ এইটোৰ জৰিয়তে ইয়াত আমাৰ নাৰীসকলকো আমি মৰ্যাদা দিছোঁ বা কমিটি ৰাখিছোঁ যিহেতু সিহঁতকো আমি উদগনি দি যাতে ভৱিষ্যতত তেনেকুৱা বহুত ধৰণৰ সমস্যাত আহে বা বাল্য বিবাহ হয় বা ৰেপ কেছ হয় বহুত ধৰণৰ তেনেকুৱা নাৰী অত্যাচাৰ হয় এইটোৰ ক্ষেত্ৰত যাতে সিহঁতে প্ৰটেক্ট কৰিব পাৰে বা ভৱিষ্যতত আৰু লিখা পঢ়া ফালেদি আমি বহুত পিছ পৰি আছোঁ এইটোৰ ক্ষেত্ৰতো যাতে সিহঁতে আগভাগ লয় বা আমি সিহঁতক চলিউচন দিম আমাৰ কমিটিৰ মানুহসকলক সিহঁতে আমাৰ এৰিয়াৰ যিমান অশিক্ষিত ছোৱালী বা নাৰীসকল আছে সিহঁতক সজাগতা কৰিব আৰু ভৱিষ্যতত মানে এই এৰিয়াটো এটা উজ্জ্বল কাম উজ্জ্বল হ'ব বুলি আমি সিহঁতৰ দ্বাৰা কামনা কৰিলোঁ